খাৰুপেটীয়াৰ টাউন খেলপথাৰত আসাম প্ৰিমিয়াৰ লীগ ক্ৰিকেট খেলৰ ফাইনেলত শিৱাং একাদশ জয়ী। বঁটা বিতৰণী সভাত বিধায়ক মুজিবুৰ ৰহমান, হুজাইৰ প্ৰাক্তন বিধায়ক শিলাদিত্য দেৱ। Shivang on the final! What a match! দৰঙৰ খাৰুপেটীয়া টাউন খেলপথাৰত খাৰুপেটীয়া স্পৰ্টছ এছ'চিয়েচনৰ উদ্যোগত অনুষ্ঠিত আসাম প্ৰিমিয়াৰ লীগ কস্কো ক্ৰিকেট বল খেলৰ দেওবাৰে শিৱাং একাদশ আৰু নিউ ফৰ্চৰ মাজত অনুষ্ঠিত হয় ফাইনেল খেল। খেলখনত শিৱাং একাদশে 5 ৰাণত জয়ী হয়। বঁটা বিতৰণী সভাত উপস্থিত থাকে স্থানীয় বিধায়ক মুজিবুৰ ৰহমান, হুজাইৰ প্ৰাক্তন বিধায়ক শিলাদিত্য দেৱ প্ৰমুখ্যে কেইবাজনো বিশিষ্ট ব্যক্তিসকল। সভাত জয়ী দলক ট্ৰফি আৰু 1,00,000 টকাৰ চেক আৰু ৰাণাৰ্ছ আপ দলক ট্ৰফি আৰু 50,000 টকাৰ চেক প্ৰদান কৰা হয়। পাৰফৰ্মেঞ্চ দেখুৱাব বুলি মোৰ আশা আৰু আমাৰ এই খাৰুপেটীয়া স্পৰ্টছ এছ'চিয়েচনে আগতকৈ বহুত যথেষ্ট ভাল কাম কৰি আছে। খেলাৰ ক্ষেত্ৰত মানে খাৰুপেটীয়াখন আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত বহুত চেষ্টা চলাই আছে আৰু মই বিধায়ক হিচাপে এই খাৰুপেটীয়া যিহেতুকে এখন মানে ডাঙৰ জেগা আৰু এই জেগাত মানে কোনো ধৰণৰ খেলপথাৰ নথকাৰ কাৰণে বহু মানে আপোনাৰ খেলুৱৈ আছে যিসকলে মানে জেগাৰ অভাৱত মানে খেলা ফিল্ডৰ অভাৱত মানে ভাগ খেলিব নিজৰ পাৰদৰ্শিতা মানে প্ৰদৰ্শন কৰিব পৰা নাই। গতিকে সেয়ে আমি এই খাৰুপেটীয়া এই ষ্টেডিয়ামটো এটা পূৰ্ণাংগ ষ্টেডিয়াম হিচাপে বনাবৰ কাৰণে মই চেষ্টা কৰি আছোঁ আৰু কম দিনৰ ভিতৰতে এইটো হয়তো হ'ব আৰু আশা আছে। ভাল লাগিছে যে আজি খাৰুপেটীয়াৰ যিটো খেল পাতিছে ফাইনেল মেটচটো নেতাজীৰ জন্মদিনত পাতিছে, সেইকাৰণে ফাইনেল মেটচো হ'ল আৰু মানে নেতাজী জয়ন্তীও পালন কৰা হৈ গ'ল। তাৰ কাৰণে বহুত ভাল লাগিছে, মানুহখিনি আহি লগ পাইছোঁ, ইয়াতে স্থানীয় বিধায়কক লগ পালোঁ, আমাৰ মুজিবুৰ ৰহমান চাহ ভাল মানুহ, তেওঁৰ ইণ্টাৰেষ্ট আছে বহুত খেলত আৰু আমি আশা ৰাখিছোঁ যে আগন্তুক দিনত তেওঁ খেলৰ কাৰণে আৰু কাম কৰিব, কাৰণ তেওঁ ইতিমধ্যে কৈছেও যে ষ্টেডিয়ামৰ ক্ষেত্ৰতো তেওঁ পদক্ষেপ